মোৰ নাম লুকুৰু বৰ্মন, গাঁও শিলিখাগুৰি। যোৱা লকডাউনতো মানে বৰ অসুবিধাত আছিলোঁ, মানে এনেকৈ কণ্ট্ৰল চাউলখিনি পাওঁ, তাৰপৰা চেনে তেনে মানে এনেকৈ পৰিয়ালখন চলিছোঁ, মানে কচু ঢেকীয়া এইবিলাক হেৰি কৰি। তাৰপিছত এইবাৰ যিটো লকডাউন হৈছে এইবাৰো মানে বৰ সমস্যাত চলি আছে, সমস্যাত পৰি আছোঁ। এনেকৈ গাঁও ঘূৰি 10-5 টকা যি পাইছিলোঁ সেইখিনিও মানে নাপাওঁ, ক'তো ফুৰিব যাব নাপাওঁ, লকডাউনৰ কাৰণে বৰ অসুবিধাত পৰিছোঁ তাৰমানে।